নমস্কার বন্ধুসকল, কি খবৰ? মই প্ৰিয়ম আৰু আপোনালোকে চাই আছে খটাসুৰ ইউটিউব চেনেল। বন্ধুসকল, আশা কৰোঁ যে আপোনালোকক এটা ঘড়ীৰ কাহিনীটো ভিডিঅ'টো ভাল লাগিলে আৰু মানে ঠিকে আৰু দিয়ক। আৰু বহুদিন মই ভিডিঅ' বনোৱা নাই, এইটো এটা কথা, বহুদিন মই ভিডিঅ' বনোৱা নাই। মই জাষ্ট কমেডি ভিডিঅ'টোৱে দিছিলোঁ, কিয়নো মোৰ পৰীক্ষা চলি আছে। পৰীক্ষাটো 30 তাৰিখে শেষ হ'ব, 30 অক্টোবৰ 2021ত। কিন্তু 1 অক্টোবৰমানত আৰু এটা আপোনালোকক নতুন ভিডিঅ' দেখাব পাৰিম বুলি আশা কৰোঁ, কিয়নো মই যাম দেৰগাঁও। তাত এটা ভূত বাংলা আছে, মানে ব্ৰিটিছৰ দিনৰ এটা ঘৰ আছে, এই ঘৰটো আপোনালোকক দেখাম। আৰু বলক আমি আজি ভিডিঅ'টো ভালকৈ উপভোগ কৰোঁ। আৰু চাউণ্ড কোৱালিটি মানে ভিডিঅ'টো নাহিলে কাৰণে মই ইডিটত চাউণ্ড দিয়া চালোঁ। আজি হৈছে 27 ছেপ্টেম্বৰ 2021, পূৰা মই ওলাই গৈছোঁ। চ' এতিয়া ভিডিঅ' আপোনালোকক কি দেখাব পাৰোঁ নাজানো, দেখাওঁ আৰু বলক। তো এতিয়া মোৰ লগৰকেইটাৰ সন্ধানত, মানে লগৰকেইটা ক'ত গ'ল নাজানো, বহুত দিন এহেঁতক মুখখনো দেখা নাই। এতিয়া মই এই ৰাস্তাটোত আহি গ'লোঁ, যোনখন বোকাজান ধনশ্ৰী হোটেল মানে আছে তাৰ ছাইডৰ ৰাস্তাটো দি। চ' চাওঁ এহেঁতক পাওঁ নে নাপাওঁ ইয়াত। তো এতিয়া আহি গ'লোঁ, ইহঁতক ইয়াতে লগ পালোঁ। আমাৰ একদম জীৱন অনু, সেইটো কোন চিন নাপাওঁ, এইটো কোন চিন নাপাওঁ। এই এহেঁতে ইয়াত খেলি আছে, মোৰ ভাল নালাগে ইমান। সেইকাৰণে এবাৰ চিচিআইপিলৈ গৈ আহোঁ, কোন আছে চাওঁ। এতিয়া বিশালক লগ লৈ ল'লোঁ, মানে পূৰা চিচিআইপিল যাম। চবলক তাত গৈ কি দেখা পাওঁ, বহুত দিন একো ভিডিঅ' বনোৱা নাই ন, মানে কমেডিৰ ভিডিঅ'টোৱে দিছিলোঁ। আৰু ইয়াত আহিয়ে দেখিলোঁ এই ছাইডে কম্ফুকেৰাতে জি, এই ছাইডেও ব্লেকটো, এই ছাইডে ভলীবল। আৰু মই আড্ডা মাৰিবলৈ আহোঁ দিয়ক। গাইছ, ইয়াত এটা মাটি নহয় মানে পকাৰ বস্তু এটা আছে, আপোনালোকক দেখাই আছোঁ ৰ'ব। এই দেখিছে, এইটো মই দাঙিব ট্ৰাই কৰিম, চ' বিশালে ভিডিঅ' কৰিব, চাই লওক।